Hello, good afternoon, everybody. Myself Tamal welcomes you to Scordemy. Scordemy লৈ সকলোৰে স্বাগতম থাকিল। ঠিক আছে, সম্ভৱ হৈ যায় মাজে মাজে, একো নাই। ঠিক আছে, চলো। সো yesterday আমি যোৱাকালি কি ক্লাছ কৰিলোঁ? যোৱাকালি আমি ডিষ্টেন্স এণ্ড ডাইৰেকশ্যনৰ যোনবিলাক আমাৰ কনচেপ্টছ আছিল, আমি সেইবোৰ অলপ ডিছকাছ কৰিলোঁ। তাতে আমাৰ যোনকেইটা 8 ষ্টেণ্ডাৰ্ড ডাইৰেকশ্যন আছে, আমি সেইবোৰ কথা আমি চালোঁ, হয়নে? Each and every turns will be of 90 degree because that is the basic thing we need to all know about it, right? So আজি তাৰে লগতে on the basis of the concepts that we discussed earlier yesterday আমি যি কনসেপ্ট আমি ডিসকাস কৰিলো তাৰে বিনিময়ত আমি কিছুমান আজি কোৱেশ্চনছ আনিছো আৰু এইবোৰ কোৱেশ্চনছ তোমালোকৰ এসএসসি হৈ গল বা ৰেলৱে হৈ গল এইবোৰ কোৱেশ্চনছ তোমালোকৰ তাতে আহিছিল ঠিক আছে সকলোৱে জানা ডিসটেন্স ডাইৰেকশন ইজ ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট চ্যাপ্টাৰ ইচ এণ্ড এভৰি এক্সামত ৰাদাৰ বি প্ৰিলিমছ ৰাদাৰ বি মেইনছ সবতে এইটো টপিকৰ পৰা কোৱেশ্চন আহে এটা হলো মিনিমামটো আহে ৰাইট সো সেইভাবে আমি যোনটো সিৰিজ আমি ষ্টাৰ্ট কৰিছো যেনেকৈ ৰিজনিংটো মই ষ্টাৰ্ট কৰিছো পাৰ্থ ছাৰে তোমালোকৰ ম্যাথছটো ষ্টাৰ্ট কৰিছে সো এইটো কন্টিনিউ কৰি থাকিবা আৰু তোমালোকৰ এক্সামত তোমালোকে চাবা কি এইবোৰ কোৱেশ্চনছ তোমালোকে ইজিলি টেকল কৰিব পাৰি আছা ওকে সো আজি আমাৰ পাৰ্ট নম্বৰ আমাৰ 2 হয় ঠিক আছে আমি আজি ট্ৰাই কৰিম যিমান ডিসটেন্স ডাইৰেকশ্যনৰ কোৱেশ্চনছ আছে যেনেকুৱা টাইপছৰ কোৱেশ্চনছ আছে ওয়ান শর্ট টাইপ আৰু সেইবোৰ কোৱেশ্চনছ আমি আজি শেষ কৰিব আমি চেষ্টা কৰিম ঠিক আছে আহা ক্লাসটো স্টার্ট কৰো সো এটো তোমালোকে জানাই দা টেলিগ্রাম চ্যানেল ওজি হয় নাই ঠিক আছে হিয়ার ইউ ক্যান কানেক্ট উইথ মি এটো তোমাৰ স্কডেমিৰ হৈ গল আৰু এটো যত তোমালোকে ৰাতি হয় না নাই ঠিক কৈছো তো দিয়া ঠিক আছে চলো আমি ক্লাসটো স্টার্ট কৰো দিয়া প্ৰথম কোৱেশ্চনটো এটো কৈছে a person is facing north first he turns 45 degree in the clockwise direction then he turns 90 degree এটো যোৱাকালি আমি কৰিছো হয়নে ঠিক আছে যোৱাকালি যোনটো কৰিছো আমি এটো আজি আগনাবাৰো ঠিক আছে ইয়াতে কি কৈছে ৰাহুল নামৰ ব্যক্তি আছে ৰাহুল তুমি আছাই না ক্লাছত ৰাহুল Rahul moved a distance of 115 meter towards the northeast direction বুলি কৈছে এটা নৰ্থ ইষ্টত কি আছে স্যাৰ নৰ্থ ইষ্টত আমাৰ মৰমৰ অসম আছে কাৰেক্ট নৰ্থ ইষ্টত আমাৰ মৰমৰ অৰুণাচল আছে কাৰেক্ট তুমি সবে কাৰেক্ট নৰ্থ ইষ্টত এইবোৰ ষ্টেটছ আছে ত্ৰিপুৰা আছে নাগালেণ্ড আছে মিজোৰাম আছে হয় নে নাই হয় কাৰেক্ট ঠিক কিন্তু আমি এতে ষ্টেটছটো পঢ়িব আহা নাই আমি এতে কি পঢ়িব হৈছো ডিসটেন্স এণ্ড ডাইৰেকশ্যন সো now the northeast direction will be what this will be the northeast direction ঠিক আছে Rahul moved a distance of 115 meter towards the northeast direction তার মানে কি এই সাইডে এক মিনিট right ঠিক সো নৰ্থ ইষ্ট ডাইৰেকশ্যনৰ পিনে হি 115 মিটাৰ হি গ'ল সো 115 মিটাৰ হি গৈছে বুলি কৈছে আমাক 115 মিটাৰ হি গৈছে নৰ্থ ইষ্টৰ পিনে হি গৈছে ঠিক আছে তাৰপিছত হি কি কৰিলে হি turned to the left and walking for about 50 meters turned right হি নৰ্থ ইষ্টৰ পিনে গৈ কিনে হি turned his left এতিয়া মই কৈছিলো ডাইৰেকশ্যন সদায় 90 ডিগ্ৰী টাৰ্ন হ'ব ঠিক আছে এনেকুৱা নহয় তুমি যে এপিনে গৈ আছা তুমি বলে এনেকা টাৰ্ন হলা নহব এটু গৈ কিনে এনেকে হ'ব ডাইৰেক্টলি তোমাৰ 90 ডিগ্ৰী তোমাৰ বনিব লাগিব ঠিক আছে যোৱাকালি আমি এইবোৰ কথা ডিসকাস কৰিছো হয় না নাই কোৱা হয় স্যাৰ ঠিকে কৈছে আপুনি ঠিক আছে তো towards his left কৈছে so towards his left কলে এই ডাইৰেকশ্যনটো হ'ব towards his left কলে এই ডাইৰেকশ্যনটো হ'ব because this is 90 degree because this angle is 90 degree 90 degree তে টাৰ্ন হ'ব কিন্তু ঠিক আছে he turned to the left and walking for about 50 meters turned right লেফটৰ পিছত হি আকৌ ৰাইট টাৰ্ন লৈ লৈছে হয় না নাই হয়তো আকৌ ওপৰতে গুচি যাব নেকি আকৌ ঠিক আছে আগবাঢ়ো আমি কোৱেশ্চনটোত হি 50 মিটাৰ টাৰ্নছ লেফট দেন ৱাকছ ফৰ 50 মিটাৰ্ছ ঠিক আছে আমি এইখিনি কৰি দিলোঁ তাৰপিছত
turns right and walk 75 meter. Right turn লৈ কিনে আকৌ 75 meter হি গ'ল ঠিক আছে then he turns left আকৌ left লৈছে আকৌ left লৈকে 35 meter গৈছে so যদি মই কি হৈ গ'ল ঠিক আছে ৰবা So 115 মিটাৰ হি নৰ্থ ইষ্টৰ পিনে গ'লে 115 মিটাৰ হি নৰ্থ ইষ্টৰ পিনে গৈছে বুলি কৈছে তাৰ পিছত হি লেফট লৈছে লেফট লৈ কিনে 50 মিটাৰ যোৱা বুলি কৈছে হয়নে নাই লেফট লৈ কিনে 50 মিটাৰ গ'ল তাৰ পিছত হি আকৌ ৰাইট লৈছে ৰাইট লৈ কিনে 75 মিটাৰ গৈছে বুলি কৈছে আকৌ ৰাইট লৈ কিনে 75 মিটাৰ গৈছে বুলি কৈছে দেন এগেইন হি টাৰ্ন লেফট লেফট লৈ কিনে আকৌ হি 35 মিটাৰ যোৱা বুলি আমাক কৈছে দেন হি টাৰ্নড ৰাইট এণ্ড ৱাক 30 মিটাৰ আকৌ ৰাইট টাৰ্ন লৈছে তাৰপিছত 30 মিটাৰ লৈ লৈছে লেফট ৰাইট কৰি আছে বঢ়িয়া কৰক ঠিক আছে 30 মিটাৰ হৈ গ'ল হি এগেইনষ্ট টাৰ্ন লেফট এণ্ড ৱাক 25 মিটাৰ ইয়াৰ পিছত সেই 30 মিটাৰৰ পিছত এইখিনিৰ পৰা মই কৰি দিছোঁ এই 30 মিটাৰৰ পিছত হি আকৌ লেফট লৈছে লেফট লৈ কিনে 25 মিটাৰ হি আকৌ 25 মিটাৰ হি আকৌ খোজকাঢ়ি গৈছে এণ্ড ফাইনেলি টাৰ্নছ টু ৰাইট এট এন এংগল অফ 135 ডিগ্ৰী আচ্ছা তো এগেইন হি টাৰ্ন টু ৰাইট ৰবা এইখিনিৰ পৰা দেখাই দিওঁ চ' 30 মিটাৰ আমাৰ এনেকুৱা আছিল 30 মিটাৰ এইটো হোৱাৰ পিছত হি আকৌ লেফট টাৰ্ণ লৈছে লেফট টাৰ্ণ লৈ কিনে হি 25 মিটাৰ যোৱা বুলি কৈছে 25 মিটাৰ হৈ গ'ল 25 মিটাৰ পিছত হি টাৰ্ণছ ৰাইট এট এন এংগল অফ 135 ডিগ্ৰী এতিয়া এংগল অফ 135 ডিগ্ৰী ৰাইট চাইডে লোৱা বুলি কৈছে ৰাইট চ' দিছ উইল বি আৱাৰ ৰাইট চাইড চ' এইখিনিৰ পৰা এইখিনি তোমাৰ হৈ গ'ল কিমান 90 ডিগ্ৰী 90 ডিগ্ৰী এতিয়া আমাক আৰু 45 ডিগ্ৰী লাগে তাৰমানে হি এইটো এংগলত টাৰ্ণ কৰিছে এইটো এংগলত টাৰ্ণ কৰিছে 45 ডিগ্ৰী এইটো এংগলত টাৰ্ণ কৰিছে তাৰপিছত কি সুধিছে ইন হুইচ ডাইৰেকশ্যন ইজ হি মুভিং ফাইনেলি ইন হুইচ ডাইৰেকশ্যন ইজ হি মুভিং ফাইনেলি চ' চোৱা তোমাৰ লাষ্টৰ যোনটো এৰ' আছে এই লাষ্টৰ এৰ'টো কোন পিনে আছে এই চাইডে আছে এই এৰ'টো উঠাই লৈ কিনে ইয়াতে লৈ আনা এই এৰ'টো ইয়াৰ পৰা উঠাই লৈ কিনে ইয়াতে লৈ আনা বিকজ আমি চেণ্টাৰটো এইটোৱে মানিছোঁ আমি চেণ্টাৰৰ পৰাই চাব লাগিব হয়নে নাই আমি চেণ্টাৰৰ পৰাই চাব লাগিব তেতিয়াহ'লে এই ডাইৰেকশ্যনটো এই লাইনটো আমি ইয়াতে চুপচাপ উঠাই লৈ আনো আৰু এইটো দেখাইছে আমাক এইটো ডাইৰেকশ্যন আৰু এই ডাইৰেকশ্যনৰ নামটো কি এই ডাইৰেকশ্যনৰ নামটো কি হ'ব এই ডাইৰেকশ্যনৰ নামটো হ'ব তোমাৰ সাউথ ইষ্ট ফাইনেলি মুভিং ইন হুইচ ডাইৰেকশ্যন তোমালোকৰ কি এনচাৰ আহিছে তোমালোকৰ কোৱা ইন হুইচ ডাইৰেকশ্যন ইজ ই ফাইনেলি মুভিং 135 ডিগ্ৰী ৰাইট বুলিতো কৈছে চ' 135 ডিগ্ৰীটো চ' এইখিনিৰ পৰা এপিনে গৈছে একো নাই বাৰু লাষ্টত তাৰ এংগেলটো এইটোৱে থাকিল ঠিক আছে ইয়াৰ পৰা যদি 135 যদি মই ইয়াৰ পৰা যদি চাব লাগে তেতিয়াহ'লে দিছ ইজ 90 এণ্ড প্লাছ 45 অ'কে ৰ'বা তেতিয়াহ'লে কি কৰিব লাগিব আমি এইটো চাব লাগিব কি চোৱা এই ডাইৰেকশ্যনটোৰ পৰা তাৰমানে লাষ্টততো আমাৰ এইটোৱে ৰৈ গ'ল ন এইটোৱে আছে চোৱা এই ডাইৰেকশ্যন আৰু এইটো ডাইৰেকশ্যন আমাৰ মিলি আছে নে নাই মিলি আছে এই ডাইৰেকশ্যনটো মিলি আছে চ' এই ডাইৰেকশ্যনটো উঠাই কিনে যদি মই ইয়াতে ৰাখি দিওঁ ইয়াৰ পৰা এই প্ৰস্পেক্টিভত আমি যদি 135 ডিগ্ৰী যদি ৰাইট টাৰ্ণ কৰাই দিওঁ তেতিয়াহ'লে চাবা কি হ'ব দিছ ইজ 90 ডিগ্ৰী ডেট ইজ বিং হেপেনিং 90 ডিগ্ৰী যদি এইখিনি যদি হয় তেতিয়াহ'লে তাত আৰু 45 ডিগ্ৰী যদি মই গুচি যাওঁ আৰু 45 ডিগ্ৰী গুচি গ'লে কি হ'ব তোমাৰ হৈ যাব 135 ডিগ্ৰী টোটেল চ' আই কেন চে দিছ এংগেল ইজ 135 ডিগ্ৰী ৰাইট 135 ডিগ্ৰী যদি এইটো এংগেল হয় তেতিয়াহ'লে ই এতিয়া কোন পিনে গৈ আছে ই গৈ আছে তোমাৰ চাউথৰ পিনে গৈ আছে কাৰেক্ট বুজি পালা ই চাউথৰ পিনে গৈ আছে এটা ধুনীয়াকৈ ইন হুইচ ডাইৰেকশ্যন ইজ ই ফাইনেলি মুভিং ফ্ৰম ইন চাউথ ডাইৰেকশ্যন হি ইজ মুভিং ঠিক আছে ক্লিয়াৰ অ'কে নাও লেটছ মুভ অন টু দ্য নেক্সট কুৱেশ্যন দিয়া নেক্সট কুৱেশ্যনত কি কৈছে এ বেটাৰী অপাৰেটেড টয় turns 45 degree clockwise in every 30 seconds. The toy faces west and start. আচ্ছা তো আমি সকলোৱে জানো আমাৰ এইটো আমাৰ ইষ্ট হ'ব আমাৰ ৱেষ্ট এইটো হ'ব আমাৰ নৰ্থ এইটো হ'ব আমাৰ চাউথ এইটো হ'ব কাৰেক্ট ইষ্ট ৱেষ্ট নৰ্থ চাউথ মই দি দিলোঁ দিয়াৰ পিছত ই প্ৰথমতে ৱেষ্টৰ পিনে চাই আছে ই প্ৰথমতে পশ্চিমৰ পিনে চাই আছে বুলি আমাক কুৱেশ্যনটোত কোৱা হৈছে কুৱেশ্যনটো অসমীয়াত নাই ন ঠিক আছে নেক্সট ক্লাছত অসমীয়াতে মই কুৱেশ্যনখিনি ৰাখিম দিয়া ঠিক আছে এণ্ড ষ্টাৰ্ট চ' প্ৰথমতে ই কি কৰি আছে ই পশ্চিমৰ পিনে চাই আছে বুলি আমাক কৈছে ৱেষ্টৰ পিনে চাই আছে বুলি কৈছে
ঠিক আৰু each and every 30 secondsত each and every 30 secondsত 45 ডিগ্ৰী clockwise ঘূৰে বুলি আমাক কুৱেশ্যনটোত কৈছে হয়নে এইখিনিয়ে কৈছে আৰু একো নাই correct so 45 ডিগ্ৰী ঘূৰে হি each and every secondত so at the end of 60 second means কিমান হ'ব 1 মিনিট পিছত কি হ'ব আমাক এটো সুধিছে ঠিক আছে সো এটা 30 সেকেন্ডত যদি 45 ডিগ্ৰী যদি ঘূৰে যদি মই এটো যদি 60 সেকেন্ড বনাব লাগে সো মাল্টিপ্লাই বাই 2 কৰিম 30 * 2 is 60 ইয়াতে যদি মই 2 মাল্টিপ্লাই কৰিছো সো মই ইয়াতে 2 মাল্টিপ্লাই কৰিব লাগিব কারেক্ট সো এটো হৈ যাব তোমাৰ 60 সেকেন্ডস এটো হৈ যাব তোমাৰ 60 সেকেন্ডস আৰু এই 60 সেকেন্ডটো তোমাৰ কি হৈ যাব 90 হৈ যাব 90 ডিগ্ৰী হৈ যাব হয়নে সো এতিয়া হি যদি ওয়েষ্টত যদি চাই আছে আৰু হি ক্লকৱাইজ ঘূৰে বুলি কৈছে দেই ক্লকৱাইজ কোন পিনে হ'ব ক্লকৱাইজ এটো ডাইৰেকশন হ'ব যোৱাকালি আমি চাইছো এটো হৈ যাব আমাৰ এন্টি ক্লকৱাইজ এটো হৈ যাব আমাৰ ক্লকৱাইজ যোৱাকালি আমি ক্লাছত চাইছো বঢ়িয়াকে হয় নে নাই ইয়েস স্যার কারেক্ট সো এতিয়া ওয়েষ্টৰ পৰা যদি মই 90 ডিগ্ৰী ক্লকৱাইজ কৰি দিও তেতিয়া হলে মই হৈ যাম নৰ্থৰ পিনে in which direction will it face he will face in north direction option number a for আমাৰ মৰমৰ অসম correct a for আমাৰ আসাম a for আমাৰ অসম ঠিক আছে বুজিলা simple easy clear yeah moving on to the next question দিয়া এটো এবাৰ কৰা নিজে এবাৰ ট্ৰাই এটা কৰা আৰু যোনে যোনে চাই আছা সেশনটো লাইক কৰিবা ওকে দিয়া কৰা ঠিক আছে আমি এটো কোৱেশ্চন চাও ইয়াতে কৈছে Zainab is standing facing at a particular direction initially then she turns 90 degree clockwise after that she turns 180 degree anti-clockwise then she turns 135 degree anti-clockwise she finally turns 180 degree clockwise now she is facing in northeast direction in which direction is Zainab facing initially before taking any turns okay ঠিক আছে আমি এটো চাও ঠিক আছে সোয়া Zainab is facing initially in a particular direction ঠিক আছে মানি লৈছো কি মানি লৈছো আমাৰ কি আছিল যোৱাকালি যে পঢ়িছিল যে ক্লকৱাইজ আৰু এন্টি ক্লকৱাইজ হয়নে এন্টি ক্লকৱাইজ হয়নে এটা ক্লকৱাইজত কিমান ডিগ্ৰী দিয়া আছে 90 ডিগ্ৰী দিয়া আছে ক্লকৱাইজত তাৰ পিছত কোৱা হৈছে she then turned 180 ডিগ্ৰী এন্টি ক্লকৱাইজ বুলি কৈছে হয়নে 180 ডিগ্ৰী এন্টি ক্লকৱাইজ কৈছে 180 ডিগ্ৰী আমি লিখি দিলো ইয়াতে ঠিক then she turns 135 ডিগ্ৰী এন্টি ক্লকৱাইজ আকৌ 180 ডিগ্ৰী এন্টি ক্লকৱাইজ 135 ডিগ্ৰী এন্টি ক্লকৱাইজ 135 ডিগ্ৰী এন্টি ক্লকৱাইজ she finally turns 180 degree clockwise 180 degree clockwise ঠিক আছে ওকে সো কিমান বাছি গল তোমাৰ এটো কিমান হৈ যাব তোমাৰ 270 this is 315 সো গ্যাপ কিমান আহি আছে তোমাৰ গ্যাপ কিমান আহি আছে
45 ডিগ্ৰী গ্যাপ আহি আছে হয়নে সো 45 ডিগ্ৰী গ্যাপ এটা আহি আছে ওকে 45 ডিগ্ৰী গ্যাপ এটা আহি আছে so is facing এতিয়া হি নৰ্থ ইষ্টৰ পিনে চাই আছে নৰ্থ ইষ্টৰ পিনে যদি 45 ডিগ্ৰীত চাই আছে তো ইনিশিয়ালি কোন পিনে চাই আছিল আমাক এটো আমাক সুধিছে ঠিক ওকে এতিয়া মানি লৈছো ই প্ৰথমতে নৰ্থৰ পিনে চাই আছিল আমি মানি লৈছো ঠিক আছে প্ৰথমতে ই নৰ্থৰ পিনে চাই আছিল বুলি আমি মানি লৈছো তাৰপিছত হি কি কৈছে 90 ডিগ্ৰী এন্টি ক্লকৱাইজ না 90 ডিগ্ৰী ক্লকৱাইজ সো 90 ডিগ্ৰী ক্লকৱাইজ হলে হি এতিয়া এপিনে চাই আছে 90 ডিগ্ৰী ক্লকৱাইজ কলে হি এপিনে চাই আছে এতিয়া এটো ইষ্ট হৈ গল কারেক্ট এটো ইষ্ট হৈ গল ইষ্ট যদি হৈ গৈছে আফটার দ্যাট शी টার্নস 180 ডিগ্ৰী এন্টি ক্লকৱাইজ এটা ইয়াৰ পৰা 180 ডিগ্ৰী এন্টি ক্লকৱাইজ মানে ওয়েষ্টৰ পিনে চাই আছে ঠিক তাৰপিছত কৈছে 135 ডিগ্ৰী এন্টি ক্লকৱাইজ তানে ইয়াৰ পৰা আকৌ 135 ডিগ্ৰী সো 135 ডিগ্ৰী হলে এই ডাইৰেকশনটো হৈ যাব 135 ডিগ্ৰী এন্টি ক্লকৱাইজ বুলি কৈছে ঠিক আছে এন্টি ক্লকৱাইজ বুলি আমাক কৈ দিছে ঠিক আছে তাৰপিছত কৈছে she finally turns 80 ডিগ্ৰী ক্লকৱাইজ 180 ডিগ্ৰী ক্লকৱাইজ বুলি কৈছে সো এখিনিৰ পৰা আমি যদি 180 ডিগ্ৰী ক্লকৱাইজ যদি আহু 180 ডিগ্ৰী ক্লকৱাইজ যদি আহু তেতিয়ালে কিমান আহিব তোমাৰ 180 ডিগ্ৰী ক্লকৱাইজ যদি আহু তেতিয়ালে কিমান আহিব তোমাৰ এপিনে হৈ যাব this is our west and this is our south south westৰ পিনে হৈছে but এই সাউথ ওয়েস্ট টু আমাৰ নৰ্থ ইষ্ট হৈ আছে এই সাউথ ওয়েস্ট টু আমাৰ নৰ্থ ইষ্ট হৈ আছে তানে এই সাউথ ওয়েষ্টৰ পিনে এতিয়া চাই আছে বাট একৰ্ডিং টু দ্য কোৱেশ্চন হি এতিয়া চাই থাকিব লাগিছিল আমাৰ নৰ্থ ইষ্টৰ পিনে চাই থাকিব লাগিছিল তাৰ মানে কি যোনটো আমি ধৰিছো ডাইৰেকশন হেতু উল্টা ধৰিছো তো নৰ্থৰ উল্টাটো আমাৰ কি ধৰিব লাগিব সাউথ ধৰিব লাগিব তো ইনিশিয়ালি হি সাউথৰ পিনে চাই আছিল ঠিক কেনেকৈ মই কলো বিকজ সোৱা এটো বস্তু উল্টা আহিছে নাই মোৰ নৰ্থ ইষ্টৰ পিনে চাই থাকিব লাগিছিল বাট এতিয়া এজ পাৰ দ্য ডায়াগ্ৰাম ইফ উই হেভ কনসিডাৰ্ড নৰ্থ তেতিয়া হলে আমাৰ কিন্তু আহিছে সাউথ ওয়েষ্ট দ্যাট ইজ এক্স্যাক্টলি অপোজিট অফ নৰ্থ ইষ্ট রাইট সো নৰ্থ ইষ্ট যদি এক্স্যাক্টলি দি অপোজিট যদি বনিছে হেকাৰে নৰ্থৰ অপোজিটটো মই এক্স্যাক্টলি সাউথ যদি লৈ লওঁ তেতিয়ালে তোমাৰ এনসাৰটো বনি যাব ঠিক বুজিছা আহিছে সবৰে এনসাৰ ওকে ঠিক আছে দিয়া মুভিং অন টু নেক্সট টাইপ অফ এ কোয়েশ্চন আমাৰ আজি টাইপ নম্বৰ এটো 3 হ'ব আচ্ছা ঠিক আছে টাইপ বুলি মনত ৰাখা নেক্সট টাইপৰ কোয়েশ্চন আই এম নট নাম্বাৰিং এনিথিং টাইপ বুলি মনত ৰাখা নেক্সট টাইপৰ কোয়েশ্চনটো আমি এটা কৰো আহা দিয়া এটো এবাৰ কৰা তোমালোকে সকলোৱে এবাৰ ট্রাই কৰা দিয়া সবে এবাৰ ট্রাই কৰা দিয়া ঠিক আছে আহিল তোমালোকৰ এনসাৰটো সোৱা কি কৈছে এ পারসন ইজ স্ট্যান্ডিং ফেসিং সাউথ এ পারসন ইজ স্ট্যান্ডিং ফেসিং সাউথ সাউথৰ পিনে হি চাই আছে ঠিক আছে হি টেকস এ লেফট টার্ন এন্ড দেন 4 রাইট টার্নস এটা লেফট টার্ন লয় সো যদি মই সাউথৰ পিনে যদি মই চাই আছো ফৰ এক্সাম্পল মই যদি মানুহ যদি হয় মই সাউথৰ পিনে যদি মই চাই আছো তেতিয়া হলে আমি কি লব লাগিব হি টেকস এ লেফট টার্ন ওকে তো এটো হৈ যাব রাইট এটো হৈ যাব লেফট right he takes a left turn so southৰ পৰা he left turn যদি লৈছে তেতিয়ালে এপিনে চাই আছে এতিয়া because each and every angle should be 90 degree তাৰপিছত হি কি কৰিছে 4 right turn লৈছে প্ৰথমতে left turn লৈ ললে তেতিয়ালে এইখিনিলৈকে আহি গল ইয়াৰ পিছত হি 4 বাৰ right turn লৈছে so প্ৰথম right turn second right turn third right turn fourth right turn ঠিক এনেও 4th right turn তুমি যদি 4 বাৰ যদি ঘূৰি দিয়া এটা জায়গাতে তেতিয়ালে 360 ডিগ্ৰী হৈ যাব 360 ডিগ্ৰী হৈ যাব হয় নাই সো হেতুৱে কৈছে 4 রাইট টার্ন লৈছে সো 4 রাইট টার্ন লোৱাৰ পিছতো আই এম ব্যাক ইন মাই অৰিজিনাল পজিশন
য'ৰ পৰা মই ঘূৰা ষ্টাৰ্ট কৰিছিলোঁ ছেকেণ্ড মষ্ট ইনিচিয়েল পজিশ্যন অ'কে তাৰপিছত কি কৈছে হি দেন টেক্স 8 লেফ্ট টাৰ্ণ লৈছে 8 লেফ্ট টাৰ্ণ অ'কে ইয়াৰ পিছত এপিনৰ পিছত সি কি কৰিছে 8টা লেফ্ট টাৰ্ণ লৈছে চ' 1 2 3 4 আৰু এবাৰ লৈ লৈছে চ' 8 লেফ্ট টাৰ্ণ লৈ লৈছে ঠিক আছে তাৰপিছত কি কৈছে 3 ৰাইট টাৰ্ণ লৈছে আকৌ 3 ৰাইট টাৰ্ণ ল'ব লাগে আহা আমি ৰাইট টাৰ্ণ লওঁ 1 2 3 ৰাইট টাৰ্ণ লৈছোঁ তেতিয়াহ'লে মোৰ মুখটো এপিনে হৈ আছে ফাইনেলি হি টেক্স 5 লেফ্ট টাৰ্ণছ তাৰপিছত সি আকৌ 5টা লেফ্ট টাৰ্ণ লোৱা বুলি কৈছে আকৌ 5টা লেফ্ট টাৰ্ণ লোৱা বুলি কৈছে চ' 5টা যদি লেফ্ট টাৰ্ণ যদি মই ইয়াৰ পৰা যদি চাব যাওঁ তেতিয়াহ'লে 1 2 3 4 5 তেতিয়াহ'লে মোৰ ফেচটো এতিয়া এই চাইডে হৈ আছে right in which direction is he facing now he is facing towards the west direction ঠিক আছে he is taking towards the west direction clear বুজি পাই আছা সবে ধুনিয়াকে clear so এনেকুৱা টাইপৰ কোৱেশ্চন চাই লবা লেফ্ট টাৰ্ণ লেফ্ট ৰাইট চাই লবা ঠিক okay moving on to the next question of the day দিয়া এটো কৰা এবাৰ দিয়া এটো কৰা দিয়া এটা কি কৈছে starting from Anand's house আনন্দৰ ঘৰৰ পৰা the school bus takes a right turn the school bus takes a right turn and covers 3 kilometers then it takes a left turn and covers 2 kilometers finally it takes a right turn and again covers 4 kilometers to reach the school upon reaching the school it faces southeast in which direction was the bus facing when it turns left so etu tumalok homeworkot disu moi karon eneka type of question moi eta কৰাইছো এই মাত্ৰ অলপ আগতে কৰাইছো এনেকুৱা টাইপৰ কোৱেশ্চন এটা ঠিক আছে সো এটো তোমালোকে ঘৰত কৰি লব পাৰিবা সো নেক্সট টাইপ আমি এটা মুভ কৰি আছো নেক্সট টাইপত কি কৈছে কোৱেশ্চনটো চোৱা নেক্সট টাইপত কি কৈছে কোৱেশ্চনটো চোৱা মই দেখাই আছো ঠিক আছে ইয়াতে কি কৈছে চোৱা শ্যাম walked 10 meters towards the north তো শ্যাম মানুহ এজন ব্যক্তি আছে শ্যাম মানুহজনে কি কৰিছে হি 10 মিটাৰ কি কৈছে সো কি কৈছে 10 মিটাৰ হি নৰ্থৰ পিনে যোৱা বুলি আমাক কৈছে আহা 10 মিটাৰ তাক নৰ্থৰ পিনে ঘূৰাই দিও নৰ্থৰ পিনে তাক 10 মিটাৰ যাব দিও সো 10 মিটাৰ হি গুছি গল 10 মিটাৰ হি আমাৰ গুছি গল ঠিক আছে 10 মিটাৰ গুছি যোৱাৰ পিছত কি ক'লে ঠিক আছে আহা কৈছে কি শ্যাম walk 10 মিটাৰ towards north সো নৰ্থৰ পিনে যাব দিছে 10 মিটাৰ সো একাৰণে আমি 10 মিটাৰ আমি নৰ্থৰ পিনে যোৱাই দিলো ঠিক আছে then turn left and walked 11 meter then turn left and walked 11 meter left গৈ কিনে 11 মিটাৰ হি আমাৰ খুজ কাঢ়িলে then again turned right he then turned right and walked for 13 meter so ইয়াৰ পিছত হি ৰাইট টাৰ্ণ লৈ কিনে 13 মিটাৰ হি গল বুলি আমাক কৈছে and walked for 10 meter right he turned right and walked 13 meter turned right and walked 10 meter then walked 10 meter 10 meter বুলি কৈছে he finally then he turns left and walked 14 meter left লৈ কিনে আকৌ হি 14 meter আমাক যোৱা বুলি কৈছে then finally turned right and walked 1 meter finally took right and walked 1 meter how far is Shyam from the starting point তো starting point to etu asil amar starting point to etu asil starting or pora amak ending leke kiman meters hi distance ase boli amak ekhini koise tar mane in short ami ekhini bostu ami janibo lage tar mane in short ami এই distance to ami janibo lage amak ekhini amak question ot hudise
কাৰেক্ট এইখিনি আমাক কোৱেশ্চনত সুধিছে ৰাইট সো এতিয়া চোৱা কি হ'ব তো কৰা 10 plus 13 plus 14 কিমান হৈ যাব তোমাৰ 37 অপশ্যন নম্বৰ এ কেনেকে চোৱা এইখিনি যে 10 মিটাৰটো যে দিছে ন এই গ্যাপটো এতিয়া যদি মই ডট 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 কে দি দিওঁ সি 10 মিটাৰ এইখিনি কভাৰ কৰিছে এই 1 মিটাৰটো কভাৰ কৰা নাছিল এই 1 মিটাৰটো কভাৰ কৰিছে এইখিনিত সো এতিয়া আমাক শৰ্টেষ্ট ডিসটেন্সটো ল'ব লাগে দেই এইটো কৈছে না হাউ ফাৰ ইজ শ্যামছ ফ্ৰম দা ষ্টাৰ্টিং পইণ্টৰ পৰা শ্যাম ইয়াতে য'ত ৰখিছে তালৈকে কিমান ডিসটেন্স হ'ব হেতু আমি কিন্তু শৰ্টেষ্ট ডিসটেন্সটোৱে ল'ব লাগিব তো শৰ্টেষ্ট ডিসটেন্সটো ল'লে কিমান হৈ যাব তোমাৰ 10 plus 13 plus 14 so that will be তোমাৰ 37 option number a for আমাৰ অসম is the right answer correct a for আমাৰ অসম is the right answer বুজি পালা দিয়া moving on to the next type of question দিয়া কৰা চলো everyone কৰা আচ্ছা এতিয়া পাৰ্থই কৈছে প্ৰথমৰ কোৱেশ্চনটো এনসাৰটো ভুল হৈ আছে এবাৰ চাই দিব ঠিক আছে সো প্ৰথমৰ কোৱেশ্চনটো আমাৰ কি আছিল ভুল হৈছে নেকি ঠিক আছে একো নাই প্ৰথমৰ কোৱেশ্চনটো আমাৰ এটোৱে আছিল ন নৰ্থ ইষ্ট এটো আছে ঠিক আছে আহা এটো আমি এবাৰ সলভ কৰি দেখাই দিও আহা আহা সাউথ হৈ আছে ঠিক আছে ওকে চোৱা ইয়াতে কি কৈছে ফাৰ্ষ্টত কৈছিল ৰাহুল মুভ দ্য ডিসটেন্স অফ 150 মিটাৰ টুৱাৰ্ডছ নৰ্থ ইষ্ট সো এইখিনিৰ পৰা ৰবা বেলেগ কালাৰ লৈ লওঁ এইখিনিৰ পৰা হি প্ৰথমত 115 মিটাৰ হি নৰ্থ ইষ্টৰ পিনে গ'লে ৰাইট দেন টাৰ্ন লেফট এণ্ড আচ্ছা নৰ্থ ইষ্ট গৈ কিনে হি দেন টাৰ্ন টু দ্য লেফট এণ্ড ৱাক ফৰ 50 মিটাৰ্ছ সো লেফট লৈ লৈছে লেফট লৈ কিনে 50 মিটাৰ্ছ হি গৈছে ঠিক আছে গৈছে তাৰপিছত কৈছে কি টাৰ্ন ৰাইট হলে আকৌ নৰ্থ ইষ্টৰ পিনে হৈ যাব নৰ্থ ইষ্টৰ পিনে কিমান গৈছে এণ্ড ৱাক 75 মিটাৰ ঠিক আছে 75 মিটাৰ হি গৈছে বুলি আমাক এটা কোৱেশ্চনত কোৱা হৈছে ঠিক আছে দেন হি টাৰ্ন লেফট এণ্ড ৱাকড তাৰপিছত ইয়াৰ পিছত আকৌ লেফট টাৰ্ন লৈ ল'লে কি হৈ যাব তোমাৰ লেফট টাৰ্ন লৈছে এণ্ড ৱাক 35 মিটাৰ দেন ফাইনেলি দেন টাৰ্ন ৰাইট এণ্ড ৱাক 30 মিটাৰ তাৰপিছত আকৌ ৰাইট টাৰ্ন লৈ কিনে 30 মিটাৰ হৈ গৈছে ঠিক আছে 30 মিটাৰ হি লৈ ল'লে ওকে ঠিক আছে দেন টাৰ্নছ লেফট এণ্ড ৱাক 25 মিটাৰ সো আকৌ লেফট লৈ কিনে 25 মিটাৰ যোৱা বুলি আমাক কোৱেশ্চনত কৈছে ফাইনেলি টাৰ্ন 135 ডিগ্ৰী টাৰ্ন ৰাইট বুলি কৈছে টাৰ্ন ৰাইট টু দ্য ডিগ্ৰী অফ 135 ডিগ্ৰী ঠিক আছে সো চোৱা ফাৰ্ষ্ট যেতিয়া আমি ষ্টাৰ্ট কৰিছিলোঁ ষ্টাৰ্টৰ পিনে যেতিয়া আমি ষ্টাৰ্টিঙত আছিলোঁ আমাৰ ডাইৰেকশ্যনটো কোনটো আছিল আমাৰ নৰ্থ ইষ্ট আছিল ঠিক আছে যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া আমাৰ নৰ্থ ইষ্ট আছিল ওকে নৰ্থ ইষ্টৰ পিছত এতিয়া কি হৈছে তোমাৰ কৈছে কি 90 ডিগ্ৰী মুভ কৰিব লাগিব লেফটৰ পিনে
সো নৰ্থ ইষ্টৰ পৰা যদি মই 90 ডিগ্ৰী যদি লেফ্টৰ পিনে যদি চাওঁ তেতিয়াহ'লে যেতিয়া ফাৰ্ষ্ট টাইম মই টাৰ্ণ কৰিছোঁ মোৰ কি হৈ যাব নৰ্থ ৱেষ্ট হৈ যাব কাৰেক্ট যেতিয়া ফাৰ্ষ্ট টাইম যেতিয়া মই লেফ্ট টাৰ্ণ কৰিছোঁ লেফ্ট টাৰ্ণ লোৱাৰ লগে মোৰ নৰ্থ ইষ্ট হৈ গ'ল নৰ্থ ৱেষ্ট হৈ যাব ঠিক ডিষ্টেঞ্চটো বাদ দিয়া আমাক ডিষ্টেঞ্চ নালাগে আমাক ইয়াতে ডিষ্টেঞ্চটো বাদ দিয়া ৱাক ফৰ ইমান দেন টাৰ্ণ ৰাইট আকৌ ৰাইট লৈছে আকৌ যদি ৰাইট লৈছে তেতিয়াহ'লে আকৌ নৰ্থ ইষ্ট হৈ যাব চোৱা এইপিনে যদি সি চাই আছে ইয়াৰ পৰা আকৌ যদি মই 90 ডিগ্ৰী টাৰ্ণ কৰিব লাগে তেতিয়াহ'লে আকৌ 90 ডিগ্ৰী মোৰ এইটোৱেটো হৈ যাব কাৰেক্ট আকৌ 90 ডিগ্ৰী যদি মই ল'ব লাগে তেতিয়াহ'লে মোৰ 90 ডিগ্ৰীটো এইটোৱে হৈ যাব তেতিয়াহ'লে সেইকাৰণে আকৌ মোৰ ডাইৰেকশ্যনটো কোনটো হৈ যাব নৰ্থ ইষ্ট হৈ যাব ঠিক আছে টাৰ্ণ ৰাইট লেফ্ট লৈছে ৱাক কৰিছে ৰাইট ঘূৰিছে আকৌ ৱাক কৰিছে তাৰপিছত আকৌ লেফ্ট লৈছে তেনে থাৰ্ড পজিশ্যনত ই আকৌ তোমাৰ হৈ যাব তোমাৰ নৰ্থ ৱেষ্ট হৈ যাব থাৰ্ড পজিশ্যনত নৰ্থ ৱেষ্ট হৈ গৈছে আমাৰ 35 লৈকে এইখিনিলৈকে আমাৰ কমপ্লিট হৈ গ'ল ঠিক আছে দেন টাৰ্ণছ ৰাইট ফ'ৰ্থ পজিশ্যন যেতিয়া আহিছে সি আকৌ নৰ্থ ইষ্ট হৈ গৈছে আকৌ ৰাইট টাৰ্ণ লৈছে টাৰ্ণ ৰাইট এণ্ড ৱাক 30 মিটাৰ এইখিনিলৈকে আমাৰ হৈ গৈছে তাৰপিছত আকৌ লেফ্ট লৈছে তাৰমানে ফিফ্থ পজিশ্যনত সি আকৌ নৰ্থ ৱেষ্টৰ পিনে চাই আছে নৰ্থ ৱেষ্টৰ পিনে চাই আছে নৰ্থ ৱেষ্টৰ পিনে চাই আছে বুলি ক'লে ন নৰ্থ ইষ্টৰ পিনে ফাইনেলি টাৰ্ণছ টু দ্য ৰাইট তাৰপিছত ছিক্স পজিশ্যনত হি ফাৰ্ষ্ট ফাইনেলি টাৰ্ণছ টু দ্য ৰাইট ষ্টাৰ্টিঙত 1 মিনিট লেফ্ট লৈছে ৱাক কৰিছে যেতিয়া সি লেফ্ট লৈছে তো এইখিনি আহি গ'ল ঠিক আছে লেফ্ট লৈছে ৱাক আহি গৈছে তাৰপিছত আকৌ ৰাইট লৈছে ঠিক দেন টাৰ্ণছ লেফ্ট এণ্ড ৱাক দেন টাৰ্ণছ ৰাইট এণ্ড ৱাকড দেন টাৰ্ণছ লেফ্ট দেন ৱাকড 25 মিটাৰ ৰাইট লেফ্ট লৈছে তাৰপিছত আকৌ নৰ্থ ইষ্ট হৈ আছে ৰাইট টাৰ্ণ লেফ্ট এণ্ড ৱাক এণ্ড ফাইনেলি তাৰপিছত আকৌ সি নৰ্থ ৱেষ্টৰ পিনে গৈছে মানে 7 পজিশ্যনটো আমাৰ নৰ্থ ৱেষ্টৰ পিনে হৈ আছে ৰাইট 7 পজিশ্যনটো আকৌ লেফ্ট লৈ কিনে এণ্ড ৱাক 25 মিটাৰ্ছ ঠিক আছে অ'কে ক্লিয়াৰ চোৱাচোন তেনে নৰ্থ ৱেষ্ট ইজ দ্য লাষ্ট আমাৰ সেইটো অপশ্যনটো আছে ৰ'বা ঠিক ৰ'বা নৰ্থ ৱেষ্টৰ পিনে আছে ঠিক নৰ্থ ৱেষ্টৰ পিনে যদি আছে এতিয়া নৰ্থ ৱেষ্টৰ পৰা তোমাৰ 135 ডিগ্ৰী যদি মই ক্লক ৱাইজ ল'ব লাগে ৰাইট এংগেল টু 135 ডিগ্ৰী চ' এতিয়া 6 পজিশ্যনটো কি হৈ যাব তোমাৰ 135 ডিগ্ৰী ৰাইটত ল'ব লাগে ন চ' এইখিনিৰ পৰা এইখিনি 90 হৈ গ'ল চ' 90 প্লাছ 45 90 প্লাছ 45 তোমাৰ হৈ যাব ইষ্ট ডাইৰেকশ্যন ইষ্ট ঠিকেইটো আছে ইষ্ট আচ্ছা তেতিয়া মই চাউথ দি দিছিলোঁ ন ঠিক আছে চ' ইষ্ট ডাইৰেকশ্যনটো হ'ব ঠিক আছে ইয়াৰ পৰা আকৌ যদি 135 ডিগ্ৰী যদি মই ঘূৰিব লাগে তেতিয়াহ'লে তোমাৰ ইষ্ট ডাইৰেকশ্যনটো হৈ যাব ঠিক আছে ক্লিয়াৰ দিয়া মুভিং অন টু দ্য নেক্সট কুৱেশ্যন যোনটো কুৱেশ্যনটো তোমালোকক মই কৰাব আছে দিয়া এইটো কুৱেশ্যনটোলৈ আহিছোঁ ঠিক আছে চোৱা ইয়াতে কি কৈছে এতিয়া ৰিশু ৱেণ্ট 5 কিলোমিটাৰ্ছ টুৱাৰ্ডছ দ্য ৱেষ্ট ফ্ৰম হাৰ হাউচ মানে ইয়াতে হাউচটো আছে হাউচটো আমি সদায় চেণ্টাৰত ধৰিম বা য'ৰ পৰা ষ্টাৰ্ট কৰে সেইটো আমি সদায় চেণ্টাৰত ধৰি ল'ম ঠিক আছে তাৰে পৰা 5 কিলোমিটাৰ সি ক'ত গৈছে 5 কিলোমিটাৰ সি গৈছে টুৱাৰ্ডছ দ্য ৱেষ্ট 5 কিলোমিটাৰ টুৱাৰ্ডছ দ্য ৱেষ্ট ফ্ৰম হাৰ হাউচ ফ্ৰম দেয়াৰ শ্বি টুক আ লেফ্ট টাৰ্ণ ফ্ৰম দেয়াৰ শ্বি টুক আ লেফ্ট টাৰ্ণ এণ্ড কভাৰ্ড এ ডিষ্টেঞ্চ অফ 4 কিলোমিটাৰ লেফ্ট টাৰ্ণ লৈ কিনে 4 কিলোমিটাৰ ডিষ্টেঞ্চ কভাৰ কৰা বুলি আমাক কৈছে হয়নে she took a left turn again and covered a distance of 5 kilometer so আকৌ left turn লৈছে আকৌ left turn লৈ কিনে 5 kilometer distance cover কৰিছে বুলি আমাক কৈছে she finally turned right and traveled 3 kilometer right লৈ কিনে আকৌ 3 kilometer he travel কৰিছে and stopped এইখিনিত he stop কৰি গৈছে আমাক কি সুধিছে what is the shortest distance between the 2 points shortest distance between the 2 points কিমান হ'ব 4 plus 3 is 7 kilometers ঠিক clear 4 plus 3 is 7 kilometer okay দিয়া এইটো হোমৱৰ্কত কৰি ল'বা এবাৰ ঠিক আছে পাৰি যাবা তোমালোকে কৰিব দিয়া নেক্সট টাইপলৈকে এতিয়া মুভ কৰিছোঁ আমি নেক্সট টাইপৰ কুৱেশ্যনটো এইটো কুৱেশ্যন দিয়া এবাৰ নিজে এবাৰ ট্ৰাই কৰা দিয়া এবাৰ নিজে ট্ৰাই কৰা দিয়া এভৰিবডি চলো ট্ৰাই কৰা
Good afternoon, Dipanjali. Yeah. So yate ki koise swa. Arun starts from his office and drives 5 kilometers towards east. Arun starts from his office. Office pura start korise boli koise. Office pura start kore and then drives 5 kilometers towards the first 5 kilometers towards the east. ঠিক আছে. He then takes a right turn লৈছে and drives 4 kilometers. Turns right and drives 5 kilometers. Takes a right turn and drives 3 kilometers. Takes a right turn and drives 3 kilometers বুলি কৈছে. So ৰবা এটো কি কৰো অফিসটো মই এটা গুছাই দিও ৰবা. So 3 kilometers লৈ কেনে এটো তাৰ হৈ গল অফিস. ঠিক আছে 3 kilometers drive কৰে বুলি কৈছে and stops at a shop. এটা দোকানত হি stop কৰিছে. In which direction should he drive now in order to reach his office from the shop? In which direction should he drive? He should drive in north direction in order to reach his office from that shop. So shop to এইখিনিতে থাকিল তো নৰ্থৰ পিনে তো হি যাব লাগিব তেতিয়াহে নিজৰ অফিসটো পাবগে হি হয় নাই yeah next yeah কৰা So yate ki koise Satesh starts from a bus stand and travels 6 kilometers towards north. Bus stand eta ase bus stand amar ISBT Guwahati ISBT bus stand হয় নাই bus stand পৰা হি কি কৰিছে 6 কিলোমিটাৰ হি ট্ৰেভেল কৰিছে নৰ্থৰ পিনে 6 কিলোমিটাৰ হি নৰ্থৰ পিনে গৈছে ৰাইট টাৰ্ণ লৈছে ৰাইট টাৰ্ণ লৈ কিনে 2 কিলোমিটাৰ হি গৈছে তাৰপিছত আকৌ ৰাইট টাৰ্ণ লৈছে এণ্ড ট্ৰেভেলছ 11 কিলোমিটাৰ্ছ সো ৰাইট টাৰ্ণ যদি আকৌ লয় সো এইখিনি আৰু এইখিনি কিমান হৈ যাব 6 কিন্তু কি কৈছে কোৱেশ্চনত 11 কিলোমিটাৰ বুলি কৈছে তেতিয়ালে আমি কি কৰিম আৰু 5 আমি বঢ়াই দিও 5 বঢ়ালে আমি 11 কিলোমিটাৰ্ছ হৈ গল কাৰেক্ট হি দেন টেক্স আ ৰাইট টাৰ্ণ এণ্ড ট্ৰেভেলছ 5 কিলোমিটাৰ He then takes a right turn and travels 5 kilometers. So এইখিনিৰ পৰা এইখিনি চোৱা এইখিনিৰ পৰা এইখিনি তোমাৰ হৈ যাব 2 আৰু এইখিনি তুমি বঢ়াই লোৱা 3 কিলোমিটাৰ বুলি তো টোটাল তো 5 হৈ গল না সো টোটাল তো 5 হৈ আছে ঠিক ফাইনালি টেক্স এ ৰাইট টাৰ্ন এণ্ড ড্ৰাইভছ 3 কিলোমিটাৰ সো ফাইনালি আকৌ ৰাইট টাৰ্ন লৈ গলে হি আকৌ 3 কিলোমিটাৰ হি খোজ কাঢ়িছে বুলি কৈছে এণ্ড ষ্টপছ এট এ জাংচনত হি ষ্টপ কৰিছে ঠিক আছে ইন হুইচ ডাইৰেকশ্যন is the bus stand with respect to the junction. So, etia এই জাংশনটোৰ হিসাব মতে এই বাস স্ট্যান্ডটো কোড আছে তুমি কবা এই পিনে আছে এই পিনে কি আছে আমাৰ নৰ্থ ইষ্ট আছে এই পিনে কি আছে আমাৰ নৰ্থ ইষ্ট আছে কারেক্ট তো অপশন নাম্বার এ will be the right answer very good দীপাঞ্জলি answer দি আছা very good keep it up ঠিক আছে so 90 sorry কি কলো নৰ্থ ইষ্ট is the right answer of this question yeah moving on to the next question acha next type eta ahibo amar next type of question to ki ase etia swa yeah next type of question to kora ebar try kora baki moi to asu solve kori dia karone kora chalo okay so answer I say to answer to sao ha Karan steps out of his home and walks 200 meter to the east ঠিক আছে walks steps out from his home and কি কৈছে and walks 200 meter towards east eastor pine hi 200 meter যোৱা বুলি আমাক কৈছে
then he takes right turn and walks 50 meter. Then he takes right turn and walks 50 meter. Clear? Then he takes a right turn and walks 70 meter. So এইখিনিৰ পৰা আকৌ হি right turn লৈছে, right turn লৈ কিনে কি কৰিছে 70 মিটাৰ আহা বুলি হি কৈছে. So this is 70 meter. So 200 মিটাৰটো বেছি হ'ব না ডিসটেন্স, so এইকাৰণে 200 টো বেছি ৰাখি দিছো, 70 টো কম হ'ব as compared to this, so এইকাৰণে 70 ইমান দি দিছো. ঠিক আছে, so 70 মিটাৰ আমাৰ okay. So 70 meter he right লৈ গৈ 70 meter আহিছে. Then he takes a left turn and walks 35 meter. So 35 meter he left লৈ কিনে he আহিছে. Okay, খুজ কাঢ়িছে. Then he takes a right turn and walks 130 meter. So 70 যদি এইখিনি যদি গুচি যায়, গোটেইখিনি যদি 200 যদি হয়, এই 200 পৰা যদি 70 খিনি গুচি গ'ল, so বাচিব কিমান? বাচিব 130. So এই 130 হি আকৌ লেফট টাৰ্ণ লৈ কিনে হি কভাৰ কৰিছে বুলি আমাক কৈছে, সৰি ৰাইট টাৰ্ণ লৈ কিনে 130 কভাৰ কৰা বুলি আমাক কোৱেশ্চনত কৈছে. কাৰেক্ট? ফাইনেলি হি টেক্স আ ফাইনেল ৰাইট টাৰ্ণ এণ্ড ৱাকস 45 মিটাৰ টু ৰিচ হিজ কলেজ. ৰাইট? ফাইনেলি হি টেক্স আ ৰাইট টাৰ্ণ লৈছে, ৰাইট টাৰ্ণ লৈ কিনে ৱাকস 45 মিটাৰ টু ৰিচ হিজ কলেজ. ৰাইট টাৰ্ণ লৈছে, ফাইনেলি ৰাইট টাৰ্ণ এণ্ড ৱাকস 45 মিটাৰ. চ' এইখিনি পৰা এইখিনি 35 আছিল, চ' এইখিনি 35 যদি হয় তেতিয়াহ'লে এইখিনি পৰা এইখিনি আকৌ 40 হৈ যাব. এইখিনি 50 আছিল, তাৰমানে 75 নহয় 45 বুলি কৈছে না, 45 যদি 35 যদি এইখিনি হৈ যায় তেতিয়াহ'লে এইটো কিমান হৈ যাব তোমাৰ 10 হৈ যাব. 35 যদি এইখিনি হৈ যায়, চ' এইখিনি পৰা এইখিনি তোমাৰ 10 হৈ যাব. 10 যদি হৈ যায় তো এইখিনি গোটেইখিনি 50 আছিল, এই গোটেইখিনি তাৰমানে এইখিনিৰ পৰা যদি মই চাব যাওঁ, এইখিনি তোমাৰ 50 আছিল, 50ৰ পৰা 10 গুচি গ'ল, 10 ই খোজকাঢ়ি মানে 10 এক্সট্ৰা ই খোজকাঢ়ি দিছে. হাউ ফাৰ এণ্ড ইন হুইচ ডাইৰেকশ্যন ইজ দ্য কলেজ ফ্ৰম কাৰণছ হাউচ? চ' কৰণৰ হাউচৰ পৰা এইটো এইখিনিত হ'ব, কৰণৰ হাউচৰ পৰা কিমান? তো সি যাব লাগিব 40 টুৱাৰ্ডছ নৰ্থ যাব লাগিব. 40 টুৱাৰ্ডছ নৰ্থ উইল বি দ্য ৰাইট আনচাৰ. ঠিক আছে, 40 সাউথ. How far in which direction is the college from Karan's house? আচ্ছা, from Karan's house বুলি কৈছে ন, এইটো চাই ল'বা দেই. 40 সাউথ হৈ যাব. Karan হাউচৰ পৰা কলেজটো কিমান দূৰ বুলি কৈছে? Karan হাউচটোৰ পৰা, Karanৰ হাউচটো কলেজৰ পৰা, so কলেজৰ পৰা which direction is the college from Karan's house? So Karanৰ হাউচটো এইটো আছিল, হাউচ এইটো আছিল, হাউচৰ পৰা কলেজ কেনেকৈ যাব লাগিব? সি 40 মিটাৰ সাউথৰ পিনে সি যাব লাগিব. এইটোৱে আমাক কোৱেশ্চনটোৰ এনসাৰ হ'ব. ঠিক, ওকে, এইটো চাই ল'বা ক'ৰ পৰা কি সুধিছে. য়েছ, গুড, ভেৰি গুড. ক'ৰ পৰা কি সুধিছে আমাক সেইটো এনসাৰটো চাবা, তেতিয়াহ'লে তোমাৰ এনসাৰটো কাৰেক্ট আহিব. ঠিক আছে, ওকে, দিয়া এইটো কুৱেশ্যনটো কৰা এতিয়া. দিয়া এইটো কুৱেশ্যনটো কৰা. আহিছে এনসাৰ? চোৱা, ইয়াতে কি কৈছে? সুধা গেভ Ruchi direction to her house from Ruchi's residence. She told Ruchi, if you cover 30 meter towards the east. আচ্ছা, তো সুধা আৰু ৰুচি they are like good friends, আৰু সানডে এটা দিন আহি গ'ল য'ত দুটাৰে অফিচ বন্ধ আছিল. চ' সুধাই ক'লে কি ভাই ৰিচা, সৰি বেহেন ৰুচি তু মেৰি ঘৰ আজা, আহি যোৱা মোৰ ঘৰলৈকে. কি কৰিম? একো নাই, আমি লাঞ্চ কৰিম বঢ়িয়াকৈ. উই কেন, কি কয় আজিকালি তোমালোকৰ টাৰ্মছত, নেটফ্লিক্স এণ্ড চিল. সেইটোৱে চাগে প্লেনিং কৰিছে ইহঁতে. চ' এতিয়া ৰুচিটো সুধাৰ ঘৰটো চিনি নাপায়, তো সুধাই এতিয়া ডাইৰেকশ্যনটো দিব. ঠিক আছে, ৰুচিক ডাইৰেকশ্যনটো দিব. ডাইৰেকশ্যনটো কেনেকৈ দিব চোৱা, এনেকৈ কৈছে, ইফ ইউ কভাৰ 30 মিটাৰ্ছ টুৱাৰ্ডছ দ্য ইষ্ট. ঠিক আছে, ফ্ৰম হাৰ ৰুচিজ ৰেচিডেঞ্চ. চ' ৰুচিৰ ঘৰটো আমি মানি ল'লোঁ এইটো হয়, ৰুচিৰ ঘৰটো আমি মানি ল'লোঁ এইটো হয়. দিছ ইজ ৰুচি. ঠিক আছে, ইফ ইউ কভাৰ 30 মিটাৰ টুৱাৰ্ডছ দ্য ইষ্ট. চ' ৰুচি ঘৰৰ পৰা 30 মিটাৰ ইষ্টৰ পিনে গুচি গ'ল. ঠিক আছে, এণ্ড দেন
after walking towards if you cover 30 meters towards the east, and then after turning towards your left cover 40 meters, left cover কৰি কিনে তুমি আকৌ 40 মিটাৰ তুমি আহা, তুমি যোৱা, you will reach a point x, x point to আমি পাম বুলি কৈছে, ঠিক আছে, you will reach a point, you will reach on x point, from there turn towards your right and cover a distance of 30 meter. আচ্ছা ওকে ৰবা, সো এটো কিটা কাম কৰিলো ন, আমি বঢ়িয়াকে এটো কি কৰো, আমি ইয়াৰ পৰা বনাই লওঁ অলপমান ন। সো ৰুচিৰ ঘৰটো এটো হৈ গ'ল, তো ৰুচিৰ ঘৰটো কৈছে 30 মিটাৰ, তই যদি ইষ্টৰ পিনে যা তাৰপিছত 40 মিটাৰ তই লেফট লৈ কিনে যদি যা তাৰপিছত তই এটা পইণ্ট পাবি, তই এক্স এটা পইণ্ট পালি, সেই এক্স পইণ্টৰ পৰা turn towards your right and cover a distance of 30 meter, cover a distance of 30 meter, x point pora right bully question covers a distance of 30 meter, then turn to your right and turn to your right to cover 20 meter, turn to your right to cover 20 meter, 20 meter, then again another 20 meter to your left, then again another 20 meter to your left, ঠিক আছে, from there towards your right cover a distance of 30 meter, then to your right cover a distance of 20 meter, and then again another 20 meter to your left, 20 meter to your left, finally by turning towards your right cover 20 meter, আকৌ 20 meter যাব দিছে, ঠিক আছে, you will find my house, you will find my house, so এইখিনিত তোমাৰ কোন থাকে, সুধা থাকে, হয়নে, তোমাৰ এইখিনিত কোন থাকে, সুধা থাকে বুলি পাই কৈ দিছে, ঠিক আছে, find my house, how far and in which direction is Sudha's home from Ruchi's house, so এতিয়া ৰুচিৰ হাউসটো ইয়াতো হৈ গ'ল, সুধাৰ হাউসটো এইখিনি হৈ গ'ল, সো এইখিনি আমাৰ টোটাল ডিসটেন্সটো কিমান আছে আমাক এইখিনি আমাক কৈছে, সো এইখিনি যদি 30 হৈ যায়, সো 832 ইয়াতো আহি যাব, 832 ইয়াতো আহি যাব, সো এইখিনি তোমাৰ হৈ গ'ল 30 হৈ গ'ল, আচ্ছা এইখিনি কিমান হৈ গ'ল 20, so this is 30 and this is your 20, so 30 plus 30 60 plus 20 is 80, so 80 meters will be the option, so option number C গুচি গ'ল, D গুচি গ'ল, so 80 মিটাৰ তোমাৰ এতিয়া কোন পিনে যাব লাগিব, 80 মিটাৰ টুৱাৰ্ডছ ইষ্টৰ পিনে যাব লাগিব, কাৰেক্ট, বিকজ এতিয়া চোৱা ৰুচি তোমাৰ ৱেষ্টৰ পিনে আছে, এজ when you see from Sudha's house, so এতিয়া ৰুচি যদি সুধাৰ ঘৰত যাব লাগে তেতিয়াহ'লে ৰুচিয়ে কি কৰিব লাগিব, 80 মিটাৰ টুৱাৰ্ডছ ইষ্ট যাব লাগিব, that is option number, চাই লওক কোৱেশ্চনটো দেই, how far and in which direction is Sudha's house from Ruchi's house, তো সুধাৰ হাউস টু ৰুচিৰ হাউসৰ কোনপিনে যাব লাগিব, 80 মিটাৰ towards east যাব লাগিব, option number A is the right answer, ঠিক আছে, 80 meter is the right answer, okay, বুজি পাইছা বঢ়িয়াকে, মোৰ এইখিনিতে মোৰ পিপিটি নাই, ঠিক আছে, এইবিলাক আমি কোৱেশ্চনছ আমি কৰিলো, ঠিক আছে, সো এতিয়া আজি কেনে ক্লাছটো মই এইখিনিতে সামৰিছো, অহাকালি আকৌ লগ পাম with some new set of questions, some new set of topics that will be discussing for the upcoming SSC and railway exams, ঠিক আছে, এতিয়া মই যোৱাৰ পিছত তোমালোকৰ 2:30 পৰা ক্লাছটো ষ্টাৰ্ট হ'ব, কাৰ ক্লাছ ষ্টাৰ্ট হ'ব, তোমাৰ পাৰ্টছৰ ক্লাছটো ষ্টাৰ্ট হ'ব, মেথছৰ ক্লাছটো, ঠিক আছে, দিয়া বাই বাই, thank you so much, I will see you in the next class.